মানুহর অহংকারে কেতিয়াও সত্য গ্রহণ কৰিব নিদিয়ে। সেইবাবে অহংকার করা উচিত নহয়। কল্পনার সাগরত ডুবি নহয়, বাস্তবর হইতে সাঁতুরিবলৈ শিকক, তেনেহলে জীবনের লক্ষ্যত উপনীত হব পারিবা। জীবনটো হেতু পুখুরীর দরে গড় দিয়া, যত সিংহও পানি খাব, ছাগলেও পানি খাব, কিন্তু মূরটো তল করি। আপন পর বিচারি মন্তব্য দিয়াজন বদ্র মানুহ নহয়, প্রকৃত বদ্র সেইজন যিয়ে ভালটুক ভাল আৰু বেয়াটুক বেয়া বুলি সাহরে কব পাৰে। বিশ্বৰ সেরা ধনী হওয়া মোর ওচৰত মূল বিষয় নহয়, কিন্তু রাতে টোপনি যাওয়ার সময়ত যাতে কব পাৰো হয় মই অসাধারণ কিবা কৰিছো। কেতিয়াবা কেতিয়াবা জীবনত আপোনাৰ মূৰত ইত্যাদি আঘাত কৰিব, তেতিয়াও বিশ্বাস হেৰাই নেপেলাবা। বন্ধুসকল, আমি কেতিয়াও মৃত্যুক বেয়া বুলি নকলোহেতেন যদি জানিলোহেতেন যে বাস্তৱত কেনেকৈ মৰিব পাৰি। যাৰ নিজৰ ওপৰত বিশ্বাস নাই তেওঁ কেতিয়াও ঈশ্বৰক বিশ্বাস নকৰে। ঈশ্বৰৰ বাবে খুশীৰ গান গোৱা, প্ৰভুৰ নাম সেৱা কৰা আৰু তাৰ সেৱক হৈ যোৱা, আপোনাৰ মাজত যি বস্তুটো থকা সকলো সময়ত জৰুৰী সেয়াই হৈছে ধৈৰ্য। যদি চেষ্টা নকৰা তেনেহলে কেনেকৈ বুজিবা যে পাৰিবানে নোৱাৰিবা। যদি তোমাৰ সপোন দেখাৰ সাহস থাকে আৰু সেই সপোনৰ বাবে যদি তুমি মৰিবলৈ সাজু থাকা, তেনেহলে টকাৰ অভাৱ কোনো বাধাই নহ'ব। পৃথিৱীৰ কোনো মানুহেই আপোনাৰ মূল্য লৈ নাভাবে, সকলোৱে আপোনাৰ পৰা কিবা এটা আশা কৰে। জীৱনত যদি আমি ভাল কথা ভাবোঁ তেনেহলে আমাৰ জীৱনত ভালেই হয়, সেইদৰে বেয়া কথা চিন্তা কৰিলে বেয়াই হয়। আনৰ আচৰণে যাতে কেতিয়াও আমাৰ ভিতৰৰ শান্তি নষ্ট কৰিব নোৱাৰে তালৈ লক্ষ্য ৰাখিব লাগে। ভাল কামৰ বাবে কিছু বিশেষ মুহূৰ্ত শান্ত আৰু হাঁহিমুখে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শিকা উচিত। লোকৰ কথা মন দি শুনিবা, ভাল কিতাপ মন দি পঢ়িবা আৰু তাত অসাৰুৱা কথা ভাগ বাদ দি সাৰুৱা ভাগ জুকিয়াই মনত থবা। বিশ্ব মানৱৰ অসংখ্যা তাঁৰৰ এডালো তাঁৰ যি সাহিত্যকে কপাব পাৰিব তেওঁৱেই প্ৰকৃত সাহিত্যিক। মানুহৰ লগত সহজ সৰল ব্যৱহাৰ কৰা মোৰ কাম নহয়, মোৰ কাম হ'ল মানুহক দি আৰু ভাল কিবা কৰোৱা। যি মানুহবোৰে ভাবে যে তেওঁলোকে পৃথিৱী সলনি কৰি দিব পাৰে সেইসকলেই সেইটোৱে কৰি দেখুৱাই। নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, ভিডিঅ'টো কেনেকুৱা হ'ল নিশ্চয় কমেণ্ট কৰি জনাব, আৰু যিসকলে এতিয়া চেনেলখন ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে এটা লাইক কৰি দিব। জয় আই অসম।